Namaskar, swagatam janaisu. Apuni sai ase duta sangbad studio magitashri. Online trading or probonchona klo kothor mukhyamantri kebol sumi borai nahoy trading or probonchona jorito hokolu greptar hobo buli montobyo mukhyamantri RBI r niyom ulongha kora hokolure biruddhe byabostha luar kotha ghoshona kori raizok sahajog koribole ahaban mukhyamantri logore mukhyamantri kole je online trading or homogro bikhoytu CIDye tadonto kori ase kendra sarkaroko bikhoytu jonwa hoise proyojonot SIT gothon kora hobo buli montobyo Dibrugarh Aroki Talanta Puhor Lohi Se Province of Bishal Phukanar Bihal Hamra Jagwahati Dibrugarh Atase Bihal Kuti Tokia Flat Pharma Company Staponar Babe Doha Bihal Mati Kroy Kori Se Mumbai Rokhod Company 50 Lakh Taka Ase Biniyog 2023 April Pra July Loike Sumi Borak Bishal Phukane Disile 1.5 Kuti Takar Hira Alankar Sumi Rudapurar Bibahor Babe Bishale Khoros Korisil 3 Kuti Taka Sumir Janmadinot Bishale Disile 8 Lakh Tokia Teddy Bear Biar Pisote Sumik Disil Dubai Tripor Upohar Bishalor Dibrugarhor flatar pra dukhon bahon jabd kora hoise Pramanjali apartment pra jabd korise dukhon ko bilaki bahon A06AK0006 number MG Hector bahon ekhon aru AS06AL6734 number MG Esther bahon ekhon jabd korise Trading FX or Mahaprabanchak Ranjit Kakotik Kakotir pora kono sangathonor neta bisarisil 1 koti taka Ranjit Kakoti aru Janoy Pujari Bisporak Audio phone call viral hoise jeng hole Dubai loi polai joar kotha ullekh korile phone call Ranjite downline or kebajono lukok disil bilaki bahon Kuti taka lendenok loi viral hua ata bartalapok nam loisile dahia namor ejon byabohar ejon byaktir pise dahia kun ba kor কথা উলাইছে কিয়া এতিয়া পুহলে অহা নাই ইফালে জেং লাগিলে রঞ্জিত কাকটি দুবাইলৈ পলাই যাব বুলি কৈছিলে ফোন ৰেকৰ্ডিংটো বিশাল ফুকনৰ পার্সেলিয়া ফার্মাসিউটিক্যাল কোম্পানীৰ উদ্বোধনী অনুষ্ঠানৰ এখন ফটোৱে পুহলৈ আনিছে নতুন কিছু তথ্য সুবি বৰাই লৈ থকা বেগ আৰু ব্লেজাৰৰ ওপৰত মৰা বেল্টে চকু কপালত তুলিছে সকলোৰে বিশ্বৰ প্ৰতিষ্ঠিত কোম্পানী গুচ্চিৰ এডাল বেল্ট বেগটোৰ দাম প্ৰায় 3,1,705 টকা একেদৰে সুমনিয়ে ব্লেজাৰৰ কইতে পৰিধান কৰা বেল্টৰ দাম হৈছে প্ৰায় 25,500 টকা বিশ্বৰ প্ৰতিষ্ঠিত বেগ আৰু বেল্ট নিৰ্মাণকাৰী প্ৰতিষ্ঠান গুচ্চিৰ বেগটোৰ ওজন হৈছে প্ৰায় 1 কেজি বেগটোৰ কইতে সংযুক্ত হৈছে চেইনটা ৰাজ্যিক চৰকাৰী কৰ্মচাৰী বিমাকল কেবিনেটত বৃহৎ সিদ্ধান্ত হ'ল দুৰ্ঘটনাত চৰকাৰী কৰ্মচাৰীৰ মৃত্যু ঘটিলে বা সম্পূৰ্ণৰূপে অক্ষম হৈ পৰিলে পৰিয়ালৰ লোকে পাব 1 কোটি টকা দুৰ্ঘটনাত আকীভাৱে অক্ষম হৈ পৰা কৰ্মচাৰী পাব 80 লাখ টকা বিমাৰৰ মৃত্যু ঘটিলে চৰকাৰী কৰ্মচাৰী পৰিয়ালে পাব 10 লাখ টকা পূজাৰ পূৰ্বে সাহ শ্ৰমিকলৈ ৰাজ্য চৰকাৰৰ উপহাৰ অসম চাহ নিগমৰ অধীনত বাগিচাত চৰকাৰী দিব পূজাৰ বোনাস এটা কিস্তিতে 20% পূজাৰ বোনাসৰ সিদ্ধান্ত চৰকাৰৰ কেবিনেটৰ সিদ্ধান্তৰ পিছতে বাগিচাৰ শ্ৰমিকৰ মাজত আনন্দ বিপ্লৱ শর্মা আয়োগৰ প্ৰতিবেদন ৰূপায়ণৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে 56 নম্বৰ দফাৰ প্ৰতিবেদন সন্দৰ্ভত কেবিনেটত সিদ্ধান্ত 57টা পৰামৰ্শত অনুমোদন কেবিনেটৰ সাইডিনে আৰক্ষীৰ চকু ধুলি মাৰি পলাতক স্বামী তাৰ্কিক সহসুবি বৰা গুৱাহাটীতে আত্মগোপন কৰিছে ৰিলছ অভিনেত্ৰী কৰাটকৰ তেতিয়ালৈকে ব্যৰ্থ মহানগৰ আৰক্ষী ডিব্ৰুগড় আৰক্ষীয়ে সমনীয়া পিছতো দিয়া নাই সহাৰি সুবি বৰা আৰু স্বামী তাৰ্কিক বৰা সুবি তাৰ্কিকৰ লগতে পলাতক হৈছে ৰাজীৱ জিংকি বিশাল ফুকন সন্দৰ্ভত ন ন তথ্য পোহৰ লৈ উদাপুৰৰ ডেষ্টিনেশ্যন ৱেডিঙত 3 কোটি টকা বিনিয়োগ কৰিছিলে বিশালে পাতিলোৱা বাইক সুমিৰ বিয়াৰ উপহাৰ হিচাপে দিছিল 3 কোটি টকা বিশাল ফুকনে দিছে এই স্বীকাৰোক্তি জেৰা অসমীয়া সিনেমা জগতৰ বহু লোকে বিনিয়োগ কৰা তথ্য লাভ কৰা গৈছে অসমীয়া ছবি জগতৰ কোন কোন অভিনেতা অভিনেত্ৰী বিনিয়োগ কৰিছিলে বিশালৰ তাত এই তথ্য প্ৰকাশ কৰাৰ পৰা অৱশ্যে নাম তালিকা প্ৰকাশৰ পৰা বিৰত আছে আৰক্ষী কেৱল অসমতে নহয় থাইলেণ্ডৰ ৰাজধানী বেংককতো বেংক একাউণ্ট খুলিছিলে বিশাল ফুকনে বিশালৰ 700 কোটি টকাৰ লেনদেনৰ সম্ভেদ লাভ কৰিছে ডিব্ৰুগড় আৰক্ষীয়ে ডিব্ৰুগড় তিনিটা বেংকত মাত্ৰ কেইটামান মাহৰ ভিতৰতে 700 কোটি টকাৰ লেনদেন হৈছে এই তথ্য লাভ কৰিছে বিশালৰ এক্সিছত আছে এটা এইচডিএফচি চাৰিটা ষ্টেট বেংকৰ এটা একাউণ্ট আছে পাৰ্চেলিয়া নামৰ কোম্পানীৰ জৰিয়তে কলাধন বগা কৰাৰ চেষ্টা কৰিছিলে বিশালে সুমি ককা ৰাজীৱ বৰা বৌয়ে জিংকি মিলিৰ সৈতে মিলি কোম্পানীটো আছে ফাৰ্মা কোম্পানী পাৰ্চেলিয়া প্ৰতিটো এটা কোম্পানীলৈ ধন হস্তান্তৰ কৰা হৈছিলে বাগান ক্ৰয় কৰিছিলে সেই টকাৰে ৰুমলিকৰ লেটেকুজানা বৰ্ণহস্ৰীৰ তাণ্ডৱ 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত দেখা গ'ল হাতীৰ জাক যাতে ভাগিল অন্ধ ভণ্ড কৰিছে এখন বাইক লক্ষীমপুৰ কেবিনেট গ্ৰহণ কৰা হৈছে এটা সিদ্ধান্ত পিছত লক্ষীমপুৰৰ এটা অঞ্চলৰ ৰাইজৰ মাজত ব্যাপক আনন্দ দেখা গৈছে এই সিদ্ধান্তৰ পিছতে সম্পূৰ্ণ হৈ উঠিব ৰাইজৰ এটা আশাৰ পথ কেবিনেটে অনুমোদন কৰিছে 44.25 কোটি টকা খাৰকাটি দলং আহুমনি হালমৰাৰ পৰা পাভ চাৰিআলি সোণাপুৰ হৈছি চাপথাৰ বিপুৰীয়া সংযোগী পথৰ নিৰ্মাণৰ বাবে বিশাল কাণ্ডক লৈ প্ৰতিক্ৰিয়া গায়ক মন্ত্ৰীমণি শইকীয়াৰ তেওঁ প্ৰতিক্ৰিয়া দিছে বিশালৰ সৈতে কোনো সম্পৰ্ক নাই বুলি দাবী কৰিছে বিশালৰ জৰিয়তে টকা বিনিয়োগ কৰা নাই বুলি কৰিছে দাবী মহাপ্ৰবঞ্চক স্বপ্ননীল নাছৰ গুণ্ডা বাহিনীৰ বিৰুদ্ধে ভুক্তভোগীক ভাবুকীৰ অভিযোগ স্বপ্ননীলৰ কুকীৰ্তি আৰক্ষী আৰু সংবাদ মাধ্যমৰ আগত অৱগত কৰাৰ বাবে ভাবুকীৰ অভিযোগ আহিছে শিক্ষক দিৱসৰ দিনাৰ বিলাসীপাৰাত লজ্জাজনক ঘটনা ঘটিল গোবৰ্ধনা পাৰা এম ভি স্কুলত সংঘটিত হৈছে লজ্জাজনক কাণ্ড ছাত্ৰীক যৌন নিৰ্যাতন চলাই গ্ৰেপ্তাৰ হৈছে এজন শিক্ষক কাজল শইকীয়াৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ
Whatever Sahbagista of Yato Tiki, Bakaratonko, Budbari Tiki, Akromo, Bakaton Piran to Caprice, only Lamorekorki, Stromikor, whatever Sahbagista ten number Elekat, Ivan Kotona. Bagisa Kormata Munda Stromika, Panibolo, Jorkomote, Hotile, Kotona, Stromikolo, Susalusil, Bakwe, Bagisa Stromikole, Hulu Sulkora, Umotigosil Bag. Devoting her on Sakto Mukravis on Korea, Sakota, Tiki, Bag, Pidra Botokora, Telekabor, Pato, who is a bond bipak. Prante Prante, he passed a Lumpon Kari Sokor, Jal, Borako Puhola, he said, TBT of Protestant and Han Horuki Kota, Poor Protestant of Toriata, Chief Fund, Mebohisolai, Tokapunojan or Odik, Lubakoringo, Jaruhala Kandi, Pepakurizaroki. He hooked Hitti Potara, Panichuan or Namad Raja Biapog, Onium Hongkorito War, Obiju Montreal, Sosin Harajal Hinson, Bipako, Dukokuti Ru, Odik Tokar, Duriti War, Obiju Tuli, Yartodontar, Dabi Kurile, RTI, Kormi, Dilip Nate. Itapata Foundation on Nagoriko, Shromikrupe, Nijitokara Badha, Atasu Nokosari, Ansulik Committee. Hongbad mail juge ekhini kotha hodori onsol tuwe hongoton tuwe nokosari thoka pray 10ta itabhatar sattadhikarik shromik rupe hondejanok nagorikok niyojito nokoribola ahban korise aji khukona hol news 18 education eminence award 2024 shikhak dibokor ditute news 18 e ag porhale shikha khondot utkorkho sadhon kora sarkari shikha onusthan somuholoi bishesh somman puhorlo aise 2000 kuri rokia kelengkari totthyo silchor aroki jalan porise hatta ব্যক্তি হাতগৰাকী ব্যক্তি সিংহানিয়া ফিনটেক এগ্ৰোবিজনেছৰ বিৰুদ্ধে উত্থাপন হৈছে গোটৰ অভিযোগ সংস্থাটোৰ বিৰুদ্ধে ৰাজ্যজুৰি ৰুজু কেবাটাও গোচৰ কাৰ্যালয়ত চলা অভিযানক আটক চাৰি মহিলা সহ সাতজন ভিত হাইদৰ হুসেইন বৰভুয়া বাহৰুল ইসলাম নস্কৰ আৰু মুজাকিৰ হুসেইন মজুমদাৰ ভিত আটাইকে শিলচৰ হদৰ থানা জেৰা কৰি আছে নৰগ খৰপিটিয়া নিখন হত্যাকাণ্ডৰ হুলাংকাৰ পুত্ৰ হাতত প্ৰাণ হেৰুৱালে মাতৃ হুলাংকাৰ পুত্ৰ গণেশ আছে মৰিয়া হত্যা কৰিলে মাতৃ পাৰিবাৰিক কলহৰ ফলতে এই ঘটনা Harbitiar, Hilapati, Bunper, Hondia, Hongotito, Lumar Hotonato, Luhar Rodere, Moria Moria, Brintagoraki, Miss Putro Hotakurisa. Isonator Agoraki, Kikuri, Oslin, Photo Viral, Kinokori, Protikia, Sustimus and Omanot, Oidonoto, Kikuri, Goraki, Polo, and Isla, Moinu, Hokamor, Jubachan, and Poroboti Kumoswan, Hari Komporfa, Zurzulum Kori, Kupon Mutor video, social media, and upload Kuris. Rohar, Manipur to Park, along Nodi, Bankar, Nadu Kotana, now Dubi, Hondanin Hopuris, Agoraki Muhila, Logote, and John Kikur, as dear for Obijan Solise. Manipur to Porpora, Namgao, Loke, go to Kabosate, along Nodi, Dubgo, now Hondani Muhila, Ruki Hurti, Horose, Manipur to Por, Hokotgao, now Honot Asil Mut, Sarigorakiko, Japri Baki Hokole, Hatri Parhose, Mohanaguri Home Care Services, Namad Parker, Probonsona, Sahara Home Care Services or Namod, at a Protestant, Probonsona, Bohuluk of Lutise, Nurse or Jurate Service, Tier Namod, Hiras Das, Samarajan, Probonsokor, Lunton. Sahara Home Care Services, Namori Protestant Tour, Jalot Purise, Beltolar, Drubo Chotri, Tamar Ejon Luke, and Nurse Visari Protestant Tour, Don Purifu Purise, Luke Jonek, into Dudin or Babe, Gorakia Hil Jodi, Nurse, Anton Hanhol Tarpisoni. Porobati Homo, Drub Chotri, Don Upotai Visorat, Upotai Nidiland Hon, Toka Upotai Visorat, Robinson Hiraje, Drubo Chotri, Pamuki Diar, Obijuka, he said. Satomoki Hongram Committee, Hompada, Homer, Soma, Katako, Laroki, Hodia, Mikamotri Hobats, Marbita, Bureau, Protector, Poricopana, Kota, La Purisle, Toto, Tabisote Kepta. It is Kerudapura, Rajon Hotita, Korapra, Kepakor, and Hormoras Hormak, and Hatted Hormoras Hormak, one of the Polomin, Polikuridia, Dabitulis, Satomoki Hongram Committee, Tirap, Jagun, Ansoli Committee, Hodes Hokola, and Nota Tayata, Tibro Protector Hunkardise. Novokar, Poo Jaruni, Drugs or Brakari, Kepakora Hose, Horbrakari to Husa Mustafa Ahmed, Rita Horbrakari to Brabiha Poribana, Drugs Chopped for Hose. Nobaka, Mubarak Bosti Rabihatos, Sura Potter of Indi Kandi, Ajon Lukor, Bahogrihot, Sura Probe, Rehosa to Ponitoka Homoet, and Timila Pry Pass, Lakadik Tokar, Milaban, Ogurukat. Hardy Manabe Bekishan, Mosuku, Rekisla Pass, Lakadik Tokar, Ogurukat, Kinning of the Hondaman, Nobaka, Kitana, Kaksapis, Putoguki. Walbert Hutran, Hotana, Remika, or Premika Matrix, Dari Kopiai, Hotia Sasta Korea, Homoto, Rapana Morjubachan, and Nikakor Sutalote, Puitoka Bostan, Ekotana Hongkorito Korea. Matrix and Nursi Office, and your eyes will like it as a true Trabosa, Utrako, Duke, or the Hongkoton Hosta Duke, Sikichal and Porti. Nopular, Dubia Swali has plot Hodo Hom, Prothomi, Ted Utrino, Hikokomas, or Zorical in Hanan Homa, Ted Utrino, Hikokomas, Visona Zila Homidi, would you go to the city hall, Hanan Homa? Hanan Homa, Tikapitik, that Hikokolar, Beton Huroka, Hoho, Sakori. Coroner Dami to Lehiko College or Karasari Dwara, Diam, Juki Bohu Hong Kong, Hikoki, Rohan of Rebellion Cardis. Homoy Hinita Bureau Theater Haju Mokuma Sastomi Kor Protibeton, Hongkor, Dr. Puhorlo, Haju Kroma, British by Sage, having a crown to Rugir Hong Kamakuma Sastomi Quad, Dr. Gorango, as a Hodori Korisay to top. Haju Dinogine drugs a Hoktor Hong Kong Barhise, Homantra of the British by Sage, having a crown to Hong Kong, Hetro, Odi Hotakas Rishi Hole, Babiati, Durhobuli, Motobuki. Haju Ramdia, Nariko, Lunan border, Hokoni of Podoke, Nariko border, Ramdia Kihoka Rise or Major Biton Korea, Punhoro, Nariko Gos or Puli.
নারিকল উন্নয়ন বোর্ড আঞ্চলিক জেলয় গুয়াহাটির এই পদক্ষেপে গ্রামাঞ্চলৰ কৃষক ৰাইজক লাভান্বিত কৰাৰ লগতে কঢ়িয়াই আনিছে এটা আশাৰ বতৰা। আনহাতে প্ৰতিগৰাকী কৃষকে একোটা পুলিৰ বিপৰীতে 43 টকাকৈ ৰাজ সাহায্য লাভ কৰিব। কৃষক দিৱসৰ দিনটোত চৰ্চাত থাকিল কলিয়াবৰৰ এগৰাকী শিক্ষক। চলিত ছেপ্টেম্বৰ মাহৰ অন্তিমটো দিনত চৰকাৰী নিয়ম মতে অৱসৰ ল'ব আদৰ্শ শিক্ষক তথা হাতবৰ নিবাসী মুৰুলী পৰা। অতি পিছপৰা অঞ্চলৰ ৰঙাগড়া উচ্চ মাধ্যমিক বিদ্যালয়ত 1999 চনতে যোগদান কৰিছিলে পৰাই। মিছামাৰীৰ জলসিঞ্চন বিভাগত খেতিপথাৰৰ পানী যোগানৰ নামত 200 কোটি টকাৰ দুৰ্নীতিৰ গুৰুতৰ অভিযোগ উঠিছে। আৰ টি আই কৰ্মী দিলীপ নাথে দুৰ্নীতিৰ অভিযোগ তুলি দাবী কৰিছে তদন্তৰ। প্ৰধানমন্ত্ৰী কৃষি সঞ্চয় যোজনাৰ আঁচনি ৰূপায়ণৰ নামত হোৱা তথ্য পোহৰলৈ আনিছে আৰ টি আই কৰ্মীগৰাকীয়ে। সৌৰশক্তি আৰু বিদ্যুৎ সংযোজনৰ জৰিয়তে পথাৰত পানী যোগান দিবলৈ প্ৰতিখন জিলাৰ পথাৰসমূহত জলসিঞ্চন আঁচনি স্থাপন কৰা হৈছে। 6 লাখ টকাৰ পাম্প হাউচ নিৰ্মাণৰ কথা আছিল যদিও নিৰ্মাণ নহ'ল এটা পাম্প হাউচ। নগছাৰীৰ ৰীতামাতাত সন্দেহজনক নাগৰিকক শ্ৰমিকৰূপে নিয়োজিত কৰাৰ বাধা আৰোপ কৰিছে সদৌতা এখন ছাত্ৰ সন্থাই। নগছাৰীত থকা প্ৰায় 10টা ইটাভাটাৰ স্বত্বাধিকাৰীক ইটাভাটাত সন্দেহজনক নাগৰিকক নিয়োজিত নকৰিবলৈ কৰিছে আহ্বান। বিজেপিৰ ৰাজ্যিক উপসভাপতি ৰাণা গোস্বামীৰ উপস্থিতিত মৰিয়নী বিজেপিৰ সদস্য ভৰ্তি অভিযান। নতুনকৈ শতাধিক লোকে মৰিয়নীত যোগদান কৰিলে ভাৰতীয় জনতা পাৰ্টী। সদস্য ভৰ্তি অভিযানৰ সময়ত কংগ্ৰেছ আৰু গৌৰৱ গগৈক তীব্ৰ টাৰ্গেট কৰি ললে ৰাণা গোস্বামীয়ে। লোকসভা নিৰ্বাচনত পিতৃ তৰুণ গগৈৰ বাবেহে গৌৰৱ গগৈ ভোট লাভ কৰা বুলি মন্তব্য কৰিছে গোস্বামীয়ে। শ্ৰমিকৰ প্ৰতিবাদত উত্তাল গুৱাহাটী আই আই টি নিয়াৰ দাবীত ৰাজপথলৈ ওলাইছিল বহুজন শ্রমিক। আই আই টি গুৱাহাটী কর্মরত একাংশ মহিলা শ্রমিক ওলাই আহিলে। আই আই টি গুৱাহাটী কর্মচারী আবাসৰ এগৰাকী ঘৰুৱা মহিলা শ্রমিকক চুৰৰ অপযোগ দি জেললৈ প্ৰেৰণ কৰাত ক্ষোভত ফাটি পৰিছে শ্রমিকসকল। ঋত্বিক ভৰালী নামৰ লোক দুগৰাকীৰ ঘৰত কর্মরত মহিলাগৰাকী মনেসজা অভিযোগত ফচাই জেললৈ প্ৰেৰণ কৰাৰ অভিযোগ তুলিয়েই প্ৰতিবাদ মুখৰ হৈ পৰে বহু লোক। তুমলীগড়ৰ ভোজনাগাৰৰ সম্প্ৰসাৰণৰ প্ৰকল্পত শ্ৰমিকৰ অভাৱ দেখা গৈছে। জাতীয় সংগঠনৰ ভাবুকি দুজনী এৰিছে। বংগমূলীয় বহু সংখ্যালঘু সম্প্ৰদায়ৰ শ্ৰমিকসকলে যাৰ বাবে বিপাঙত পৰিছে এন আৰ এল কৰ্তৃপক্ষ। এন আৰ এলৰ কামৰ পৰা ইতিমধ্যে পলায়ন কৰিছে 80% শ্ৰমিকে। এন আৰ এলত বৰ্তমান 30,000 কোটি টকাৰ সম্প্ৰসাৰণ প্ৰকল্পৰ কাম চলি আছে কিন্তু 80% শ্ৰমিকে কাম এৰি পলায়ন কৰাত ভোজনাগাৰ সম্প্ৰসাৰণৰ ক্ষেত্ৰত বাধা আহি পৰিছে। ৰঙাপাৰা চাহ জনগোষ্ঠী তথা আদিবাসী কৃষ্টি বিকাশ মঞ্চৰ উদ্যোগত ঝুমুৰ কৰ্মশালাখনত ৰঙাপাৰা সমষ্টিৰ প্ৰায় 60টা ঝুমুৰ দলৰ অংশগ্ৰহণ। ঝুমুৰ কৰ্মশালা উদ্বোধন কৰিলে মহাবিদ্যালয়ৰ অধ্যক্ষ। বিশ্ব অভিলেখৰ বাবে অসম চৰকাৰৰ উদ্যোগত আয়োজন হ'বলগীয়া মেগা ঝুমুৰ অনুষ্ঠানত অংশগ্ৰহণৰ বাবে এতিয়া অনুশীলন চলিছে। ঝুমুৰ দলসমূহে অনুশীলন কৰিছে। বিশ্ব অভিলেখৰ অনুষ্ঠানৰ প্ৰস্তুতি দেখা গৈছে বিভিন্ন দিশ। শোণিতপুৰৰ চাৰিদুৱাৰত আটক অনলাইন ট্ৰেডিঙত জড়িত এজনক অঞ্জন সুপ্ৰিয়ম দাস নামৰ যুৱকজনক নিশা আটক কৰিলে চাৰিদুৱাৰ আৰক্ষীয়ে সোধাপোছা অব্যাহত ৰাখিছে। ইতিমধ্যে আৰক্ষীয়ে অঞ্জনৰ মোবাইল ফোন আৰু লেপটপ জব্দ কৰিছে। তদন্ত কৰি আছে। অঞ্জনৰ ভাষ্য অনুসৰি আৰক্ষী বিভাগতে কৰ্মৰত সৰোজ ডেকা নামৰ এজন লোকৰ হাতত বিনিয়োগ কৰিছিলে 200,000 টকা। শিলচৰতো বিজেপিৰ সদস্য ভৰ্তি অভিযান। অসম বিজেপিৰ ৰাজ্যিক সভাপতি আৰু শিলচৰ বিজেপিৰ সভাপতি বিমলেন্দ্ৰ ৰায়ৰ উপস্থিতিত শতাধিক লোকৰ বিজেপিত যোগদান। শিক্ষক দিৱসৰ দিনাখন অসম দেহ উত্তীৰ্ণ শিক্ষক সন্থাই অসম চৰকাৰৰ বিৰুদ্ধে উজাৰিলে ক্ষোভ। ঠিকাভিত্তিক শিক্ষকসকলৰ দৰমহা হ্ৰাস কৰি বিগত 12 বছৰ অভিজ্ঞতা যোগ নকৰি চাকৰি নিয়মীয়াকৰণ কৰাৰ বিৰুদ্ধে তেওঁলোকে ক্ষোভ উজাৰিছে। তিনিচুকীয়াতো বগা আটাৰ নামত চলিছে কলা বেহা। যোগান বিভাগৰ পৰা অহা আটা লাভটকৰ হিতাধিকাৰীৰ অভিযোগ অনুসৰি আটাসমূহ উন্নত মানৰ নোহোৱাৰ বাবে নিয়মিতভাৱে ক্ৰয় নকৰে সুলভ মূল্যৰ দোকানীয়ে। ত্ৰিপুৰাৰ আম্বাছাৰ ৰেল ষ্টেচনৰ পৰা আটক কৰা হৈছে দুজন বাংলাদেশী নাগৰিকক। আটক কৰা হৈছে দুই বাংলাদেশী নাগৰিক। আটকাধীন দুয়োগৰাকীকে জেৰা কৰি থকা গৈছে। চুমি বৰা তাৰ্কিক বৰা বিচাৰি পুনৰ মহানগৰ আৰক্ষীৰ অভিযান চলিল। চুমি তাৰ্কিকক বিচাৰি নুনমাটি আৰক্ষীৰ অভিযান। পাথৰকুৱাৰীৰ আই ডি এল হিল ভিউ এপাৰ্টমেণ্টত অভিযান চলিল বহুকেইটা স্থানত। পৰে পৰা অব্যাহত আছে নুনমাটি আৰক্ষীৰ অভিযান। এপাৰ্টমেণ্টৰ পাৰ্কিঙত থাকি গ'ল চুমিয়ে ব্যৱহাৰ কৰা বাহন AS01FW0006 নম্বৰ বাহনখন প্ৰত্যক্ষ কৰিলে আৰক্ষী আৰু তাৰ পিছতে অভিযান। জালুকবাৰীৰ ৰাজ্যিক নাৰী গৃহত অনুষ্ঠিত হয় প্ৰমাণ পত্ৰ বিতৰণী অনুষ্ঠান। ভাৰতীয় উদ্যমিতা সংস্থাৰ বিশেষ স্কীমৰ উদ্যোগত প্ৰথমবাৰৰ বাবে দক্ষতা বিকাশৰ বাবে গ্ৰহণ কৰা হৈছে একমহীয়া প্ৰশিক্ষণ কাৰ্যসূচী। যোৰহাটত সংঘটিত 20 কোটি টকাৰ বিত্তীয় প্ৰবঞ্চনা ঘটনাৰ তদন্তৰ ক্ষেত্ৰত বিশেষ কোনো গুৰুত্ব প্ৰদান নকৰিলে যোৰহাট আৰক্ষী। শেহতীয়াকৈ মুখ্যমন্ত্ৰীয়ে কাহা নিৰ্দেশ দিয়াৰ পিছতহে জেন হাৰ পাইছে যোৰহাট আৰক্ষী। নিউ বঙাইগাঁও জব্দ 2 লাখ টকাৰ জাল নোট। নিউ বঙাইগাঁও ৰেল ষ্টেচনৰ পৰা আৰক্ষীয়ে ওজন পৰিমাণৰ এই জাল নোটখিনি জব্দ কৰিছে। লগতে এজনক কৰিছে জাল নোটৰ সৈতে ছাবিৰ নামৰ এজন লোকক আটক কৰিছে আৰক্ষী। আটকাধীন লোকজনৰ ঘৰ হৈছে উত্তৰ প্ৰদেশৰ ধৃত ছাবিৰক জেৰা কৰি আছে। মহাপ্ৰবঞ্চক ৰঞ্জিত কাকতিক পুনৰ আদালতত হাজিৰ কৰা হৈছে। প্ৰধান বিচাৰী থানাত বিচাৰি ভুক্তভোগী হাহাকাৰ লগালে থানা চৌহদতে উচুপি উঠিল ভুক্তভোগী মহিলা। ডিব্ৰুগড় আৰক্ষী তদন্তত পোহৰলৈ আহিছে ৰঞ্জিত কাকতিৰ ধনৰ তথ্য। ৰঞ্জিতে ডাউনলাইনৰ লোকক দিছিলে 6খনকৈ অডি, 6খন স্কৰ্পিঅ' বাহন, 12খন আইটেনেৰে পুৰস্কৃত কৰিছিলে বিভিন্নজনক। News18ৰ এডুকেশ্যন এমিনেন্স 2024 বঁটা ঘোষণা কৰা হ'ল, প্ৰদান কৰা হ'ল। বিগত সময়ৰ দৰে এইবেলি এই বৰ্ষটো News18 অসম নৰ্থ ইষ্টে উত্তৰ পূবৰ শিক্ষা খণ্ডত অনুষ্ঠিত জড়িত বিশেষ আৰু ব্যক্তি আৰু অনুষ্ঠানৰ অৱদানক স্বীকৃতি জনাবলৈ আয়োজন কৰা এডুকেশ্যন এমিনেন্স এৱাৰ্ড 2024 শীৰ্ষক অনুষ্ঠান বহুকেইখন বিদ্যালয়ক সাঙুৰি লোৱা হয়।
বিগত সময়ৰ দৰে এই বৰ্ষটো নিউজ 18 অসম নৰ্থ ইষ্ট উত্তৰ পূবৰ শিক্ষা খণ্ডৰ জড়িত ব্যক্তি আৰু অনুষ্ঠানৰ অৱদানক স্বীকৃতি জনাবলৈ এডুকেশ্যন এডমিনেন্স এৱাৰ্ড 2024 শীৰ্ষক অনুষ্ঠানত ডাক্তৰ এন এন নতং জীৱনজোৰা সাধনা সন্মানেৰে সন্মানিত কৰে মাজুলীৰ ফুলি চাপৰি প্ৰাথমিক বিদ্যালয়লৈ আগবঢ়োৱা হ'ল নিউজ 18 অসম নৰ্থ ইষ্টৰ ফালৰ পৰা এক্সেলেঞ্চ ইন একাডেমিক এচিভমেণ্ট এণ্ড এক্সট্ৰা কাৰিকুলাম বঁটা শিৱসাগৰ চহৰৰ মাছমজিয়াত অৱস্থিত চৰকাৰী খণ্ড আৰু লক্ষ্মীনগৰ মধ্য ইংৰাজী বিদ্যালয়ৰ বিদ্যায়তনী পৰিৱেশ তথা ছাত্ৰ ছাত্ৰীৰ বিকাশ ইতানত বিদ্যালয়খনক এক্সেলেঞ্চ ইন কম্প্ৰিহেনচিভ এডুকেশ্যন এণ্ড ডেভেলপমেণ্ট বঁটা আগবঢ়োৱা হৈছে কামৰূপ জিলাৰ 15 নম্বৰ বেজেৰা প্ৰাথমিক বিদ্যালয়লৈ ছাত্ৰ ছাত্ৰীৰ উৎকৰ্ষ সাধন তথা শৈক্ষিক পৰিৱেশৰ বাবে বিদ্যালয়খনলৈ আগবঢ়োৱা হৈছে নিউজ 18 অসম নৰ্থ ইষ্টৰ এক্সেলেঞ্চ ইন একাডেমিক এচিভমেণ্টৰ বঁটা পানবজাৰ আদৰ্শ প্ৰাথমিক বিদ্যালয় নতুন ফটাখিল টাউন হাইস্কুল গুৱাহাটী শোধানগৰৰ উচ্চতৰ মাধ্যমিক বিদ্যালয় বেংগলী উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ নিউজ 18 অসম নৰ্থ ইষ্টৰ শ্ৰেষ্ঠত্বৰ বঁটা আগবঢ়োৱা হ'ল উত্তৰ পূবৰ ব্যক্তিগত খণ্ডত বিশেষ পাৰদৰ্শিতাৰ বাবে ৰয়েল গ্ল'বেল ইউনিভাৰ্চিটিলৈ বিশেষ উৎকৰ্ষৰ বঁটা প্ৰযুক্তি আৰু ডিজিটেল ক্লাছৰুমৰ বাবে আইব্ৰেৰী চলিউশ্যনছৰ লৈকে লাইব্ৰেৰী চলিউশ্যনছ প্ৰাইভেট লিমিটেডলৈ উৎকৰ্ষৰ বঁটা মৰাণহাটৰ ডাউন টাউন গুৰুকুললৈ উৎকৰ্ষৰ বঁটা সামগ্ৰিক উন্নয়নৰ ক্ষেত্ৰত বিশেষ অৰিহণা যোগোৱাৰ বাবে নিউজ 18 অসম নৰ্থ ইষ্টৰ ফালৰ পৰা এই বঁটা আগবঢ়োৱা হৈছে নিউজ 18 অসম নৰ্থ ইষ্টৰ ফালৰ পৰা এন আৰ ডি এছ মেনেজমেণ্ট প্ৰাইভেট লিমিটেডলৈ উৎকৰ্ষৰ বঁটা স্কিল ডেভেলপমেণ্ট আৰু ভকেশ্যনেল ট্ৰেইনিঙৰ বাবে আগবঢ়োৱা হৈছে এই সন্মতি দক্ষতা প্ৰশিক্ষণৰ বাবে আছাম স্কিল ট্ৰেইনিং প্ৰভাইডাৰলৈ উৎকৰ্ষৰ বঁটা লগতে উৎকৰ্ষ সাধনৰ পাৰদৰ্শিতা দেখুওৱা অৰুণিমা পাব্লিক স্কুললৈ নিউজ 18 অসম নৰ্থ ইষ্টৰ উৎকৰ্ষ বঁটা উচ্চ শিক্ষাৰ বিদ্যালয় শিক্ষা বিভাগৰ উদ্যোগত আজি ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ৰংঘৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত হ'ল 63 সংখ্যক শিক্ষক দিৱসৰ কাৰ্যসূচী পোনপ্ৰথমবাৰৰ বাবে ৰাজধানী দিছপুৰৰ বাহিৰত অনুষ্ঠিত হৈছে কাৰ্যসূচী ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ জিতেন হাজৰিকাই আদৰণি ভাষণ প্ৰদান কৰিলে অনুষ্ঠানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মহান দাৰ্শনিক ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণক স্মৰণ কৰিলে অনুষ্ঠানত শিক্ষামন্ত্ৰী ডক্টৰ ৰণজ পেগু কৃষিমন্ত্ৰী অতুল বৰা শ্ৰমমন্ত্ৰী সঞ্জয় কিষাণ সাংস্কৃতিক মন্ত্ৰী বিমল বৰাৰ লগতে কেইবাজনো বিশিষ্ট ব্যক্তি উপস্থিত থাকে গোলাঘাটৰ বহিৰাগত ব্যৱসায়ৰ হাতত অপদস্থ হৈছে এজন যুৱক কাৰখানাত কৰ্মৰত অসমীয়া যুৱকজনক গুৰুলা গুৰুকৈ মাৰপিট কৰাৰ অভিযোগ আৰ কে ব্যৱসায়িক প্ৰতিষ্ঠানৰ ফেক্টৰীত এই ঘটনা স্বত্বাধিকাৰীৰ বিৰুদ্ধে অভিযোগ উঠিছে মুখ্যমন্ত্ৰী অহাৰ আগমুহূৰ্তত ডুমডুমাৰ উপায় ছাত্ৰমুক্তিৰ প্ৰতিবাদ মাৰপিটৰ বিৰোধিতা কৰি প্ৰতিবাদ সাব্যস্ত কৰিলে প্ৰতিবাদকাৰীয়ে বিভিন্ন শ্লোগানেৰে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিলে প্ৰতিবাদকাৰীসকলে নলবাৰীৰ স্বাধীনতা দিৱসৰ বোমা সংস্থাপন সন্দৰ্ভত দুজন লোকক আটক কৰা হৈছে লক্ষধৰ চেতিয়া আৰু বিপুল গগৈ নামৰ দুজন লোকক আটক কৰিছে সোধা পোছা অব্যাহত ৰাখিছে ৰাজ্যত আটা কেলেংকাৰীৰ অভিযোগ সন্দৰ্ভত মন্তব্য কৰিলে যোগান মন্ত্ৰী ৰঞ্জিত দাসে অসমলৈ 1.37 লাখ মেট্ৰিক টন চাউল আহে যদিও আটা আহে মাত্ৰ 5,000 মেট্ৰিক টনহে জিলা আয়ুক্তসমূহে ইণ্ডেন নিদিয়াৰ বাবে আটা কমাই অনা হয় আৰু সেইবাবে সকলো ৰেচন কাৰ্ড হোল্ডাৰে আটা লাভ নকৰে বুলি মন্তব্য কৰিছে চাউল বিনামূলীয়াকৈ বিতৰণ কৰা হয় যদিও আটা প্ৰতি কেজি 10 টকাকৈ ৰেচন কাৰ্ডত হোল্ডাৰে দিব লাগে বিৰোধী বহু বিধায়কে ভুল ধাৰণা লৈছে বুলি মন্তব্য কৰিলে আমি আগন্তুক দিনত আটা চাউলৰ দৰে ইউ পি এছ মেচিনৰ জৰিয়তে আটা বিতৰণ কৰাৰ পৰিকল্পনা হাতত লৈছো বুলিও যোগানমন্ত্ৰীগৰাকীয়ে মন্তব্য ত্ৰিপুৰা আম্বাছা ৰেলৱে ষ্টেচনৰ পৰা আটক দুগৰাকী বাংলাদেশী মহিলা জি আৰ পি আৰু বি এছ এফৰ অভিযানত এই মহিলা বাংলাদেশী নাগৰিক দুগৰাকীক আটক কৰা হৈছে দিছপুৰ থানাত উপস্থিত হ'ল প্ৰবল সিং স্বপ্ননীল দাসৰ মাতৃ থানাত উপস্থিত হৈ পুত্ৰ নিৰ্দোষী বুলি দাবী কৰিলে মাতৃয়ে অসম যুৱ প্ৰজন্মক আগবঢ়াই নিয়াৰ এটা সপোন দেখিছিলে পুত্ৰই বুলি মন্তব্য কৰিলে ইয়াৰ সৈতে বিদায় লওক নমস্কাৰ আৰে